এনেকৈ সফাত বহি বহি আয়না চাই চাই লিপষ্টিক লৈ থাকিলে নহব নহয়। কি হল? কি হল মানে ৰাতিপুৱাৰ পৰা মই যে পাকঘৰতে সোমাই আছো, তোমাৰতো সেইটো খবৰ নাই ন? মই মাত্ৰ ভাতখিনিহে বনাইছো এতিয়া। সেইফালে বাচন বৰ্তন কিমান পৰি আছে, যোৱা বাচন বৰ্তন খিনি ধোৱাগে। আৰে কিয়, আপুনি দেখোন কৈছিল বিয়াৰ আগত মোক ৰাণী কৰি ৰাখিব বুলি। বহুত ঝামেলা হৈ যাব, খুৱাব লাগিব, কাপোৰ দিব লাগিব, পইচা দিব লাগিব। তাৰমানে আপুনি মোক বিয়াৰ আগত দিয়া প্ৰতিশ্ৰুতিবোৰ ৰাজনৈতিক নেতাবোৰে দিয়া প্ৰলোভনৰ নিচিনাই? এই বোলে মই জিকিলে কাৰেণ্টৰ বিল মাফ কৰি দিম, এই বোলে মই জিকিলে মূল্য বৃদ্ধি কমাই দিম, এই বোলে মই জিকিলে মাইক্ৰ' ফাইনেন্সৰ লোন মাফ কৰি দিম। নোৱাৰো মই বাচন ধুব। আৰে বাবা, তুমি কি বুজি পাবা, খালত সোমাই থোৱা মাছক মই বাৰ বাৰ টোপ খুৱাই থাকিম।